হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভালে আছে আৰু ময়ো ভাল আছোঁ। আৰু মই আহিছোঁ আজি গাইনদী, যি লিখাপালী গাইনদী আছে সেই গাইনদীত মই আহিছোঁ আজি। আৰু আপোনালোকে যদি পিকনিক খাবলৈ ভাবিছে তেনেহ'লে মই আপোনালোকক এই গাইনদীৰ যি ভিউ আছে মই সেই ভিউখিনি আপোনালোকক দেখুৱাম। ইয়াত আহিলে মানে ভালে লাগে, মানে বহুত মানুহ আহিছে পিকনিক খাবৰ কাৰণে। আৰু মই আপোনালোকক দেখুৱাই দিছোঁ মানে এই গাইনদীৰ ভিউটো কেনেকুৱা আছে। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে হেৰি ইয়াত আহিব পাৰে, মই ইয়াৰ লোকেশ্যনটো দি দিম আপোনালোকক। আৰু গাইজ, এয়া হৈছে গাইনদী প্লেচ, আপোনালোকক দেখুৱাইছোঁ। মানে ইয়াত আহিলে এটাই ভাল লাগে, কাৰণ বহুত মানুহ থাকে, একেলগে বহুত মানুহ আহে। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, বহুত ভাল লাগিব। আৰু মানে আপোনালোকে কমেণ্ট কৰি জনাই দিবচোন বাৰু এই ভিউখিনি কেনেকুৱা লাগিলে।